হেল্ল' নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু আজি ভিডিঅ'টো কি হ'বলৈ গৈ আছে আপোনালোকে থাম্বনেলত দেখি গম পাইছে মই আজি ভাত খাম আৰু ভাত খাই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আৰু ভাত খোৱাটো তেনে সাধাৰণ কথা সকলোৱে ভাত খায় ৰুটি খায় মাছ মাংস খায় কিন্তু মই আজি তেনে সাধাৰণকৈ খাম ভাত আৰু ভাতটো খাম মই বেতগাজৰ লগত বেতগাজটো জান ভণ্টি পৰিব জাগিৰাৰ লগত ওপৰত আছোঁ আৰু বেতগাজটো কেনেকৈ ৰান্ধিম কি কৰিম কেনেকৈ কাটিম সেইখিনি আপোনালোকক দেখুৱাই দিম আৰু তেনে সাধাৰণকৈ বনাম আৰু তেনে চুটি ভিডিঅ' 5-6 মিনিটমানৰ হ'ব ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু বেতগাজ কাটিব আছে আৰু এইটো বনাবলগীয়া ভিডিঅ' নহয় কিন্তু ভাবিলোঁ মই ভিডিঅ'টো বনাওঁ আজি কাৰণ ভাত চাত খালে ভিউজটো বেছি পায় আৰু ৱাটচ টাইমটো বেছি পায় সেইকাৰণে ভাবিলোঁ মোৰ নিজৰ লাভ হওক আৰু মই ভাতকে খাই দিওঁ কিন্তু যোৱাবাৰ ভিডিঅ'টো মই যিটো ভিডিঅ' দিছিলোঁ শিক্ষক দিৱস উপলক্ষে ইমান ধুনীয়া এটা ভিডিঅ' কৰিলোঁ আৰু যথেষ্টখিনি কষ্ট কৰিছোঁ ল'ৰা ছোৱালীখিনি অকণমান আশীৰ্বাদ পাওক আপোনালোকৰ মৰম পাওক বুলি ৰাতিপুৱা সোনকালে ওলাই গৈছোঁ 15 আগষ্টৰ দিনাখনো সোনকালে ওলাই গৈছোঁ ইমান ৰাতিপুৱা 6টা বজাতে ওলাই গৈছোঁ কিন্তু সেইবিলাক ভিডিঅ'ত ভিউজটো কম পাওঁ কিন্তু কোনোবাই হাগিলে কোনোবাই মুতিলে কোনোবাই গাড়ী কিনিলে কোনোবাই গাড়ীখন ধুলে আৰু কোনোবাই দুপাকমান নাচিলে সেনেকুৱাবিলাক ভিডিঅ'ত মানে ভিউজটো বেছি পায় মানে ভাবিছোঁ ময়ো এতিয়া সেনেকুৱা ভিডিঅ' বনাম আৰু মই আজি ভাত খাম সেইটো কাৰণে আৰু ভিডিঅ'টো আপোনালোকে চাবই লাগিব যদি নাচায় তেতিয়াহ'লে মই আকৌ নেক্সট ভাত খোৱা ভিডিঅ'কে দিম আৰু ঠিক আছে ব'লক আজি মই এতিয়া বেতগাজখিনি কাটি লওঁ আৰু এতিয়া মই জাগিটা চান্তি লওঁ ওপৰত আছোঁহি এইফালে দেখিছেনে থিয় হৈ আছে ঠিক আছে ব'লক ভিডিঅ'টো কেনেকুৱা পায় আপোনালোকে শেষত আজি জনাব আশা কৰোঁ ভালে পাব আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব হেল্ল' বন্ধু বান্ধৱীসকল এতিয়া মই বেতৰ এই গাজবিলাক কাটি উলিয়াই লৈছোঁ আৰু বেতগছ এবিধ চিৰসেউজীয়া উদ্ভিদ সকলোৱে জানেই আৰু বেতগছ বিশেষকৈ ৰাস্তাৰ কাষত হাবিত আৰু পৰুৱা মাটিত ঘৰৰ পিছফালে সাধাৰণতে গজে আৰু সকলোবিলাকে জানেই তথাপিতো ভিডিঅ'টো বনাইছোঁ যিহেতু আৰু মোৰ মনৰ কথাখিনি আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ যদি ভুল হয় ক্ষমা কৰিব আৰু বেতগছ সাধাৰণতে জংঘল আকৃতিৰ হয় আৰু বেতজোপা যদি বুঢ়া হৈ যায় আৰু বুঢ়া হ'লে 45 ফুটৰ পৰা বা 55 ফুটমান ওখ হয় আৰু অসমত পোৱা বেতগছ ওখ আৰু কাঁইটীয়া টান হয় বেতগছৰ ফলো লাগে আগতে আমি স্কুলত খাইছিলোঁ আৰু খুব কাঁহ হয় খালে মানে যাক আমি বেতগুটি বা বেথুল বুলি কওঁ আৰু শুকান বেতেৰে বিভিন্ন ধৰণৰ হস্তশিল্পও তৈয়াৰ কৰা হয় যেনে ধৰক চকী মেজ ডলা কোলা চালনী সোফা বাস্কেট বিভিন্ন আৰু কিবা কিবি আৰু ইয়াৰ কোমলীয়া আগটো মানে গাজটো আমি ভাজি পুৰি পিটিকা কৰি বা নানা ধৰণৰ ৰেচিপি বনাই খাওঁ আজি তাকে মই এতিয়া এই কাটি পেলাই গাজটো উলিয়াই লৈছোঁ ভিতৰৰ কোমলীয়া কোহটো আৰু কেনেকৈ কাটিম কেনেকৈ ভাজিম সকলোখিনি আপোনালোকৰ আগত দাঙি ধৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু বেতগাজ ৰাতি নাখাব আৰু গেছ হৈ যাব পাৰে যিহেতু তিতা আমি ৰাতি নাখাওঁ আৰু তিতা যদি আপোনালোকে খাব নোৱাৰে ভালকৈ লাহে লাহে চোবাই খাব আৰু তাৰ পৰা যিটো ৰস ওলাব আৰু মিঠা মিঠা লাগিব এবাৰ খাই চাব আৰু এতিয়া মই ভিতৰৰ কোমলীয়া কোঁহটো উলিয়াই ল'লোঁ আৰু কেনেকৈ কাটিছোঁ দেখিছেনে এনেকৈ মিহি মিহিকৈ কাটি দিছোঁ চুকীয়াকৈ এঢলীয়াকৈ কাটিছোঁ তেতিয়া ভিতৰৰ বস্তুটো ভাজিলে মানে নিজে নিজেই ছাইড হৈ ভাগ ভাগকৈ ওলাই যাব আৰু ইয়াতে মই দুটামান আলু দিম আৰু ভজা কৰা নেদেখাম আৰু অকণমানকৈ কৰিম আৰু এইখিনি দেখিছেনে ইমানখিনি 5 মুঠা আমাৰ বেতগাজৰ আৰু আঙুলি ক'লা হৈ গৈছে খাৰ আৰু এইখিনি এতিয়া এনেকৈ তিয়াই ৰাখিম খাৰখিনি ওলাবৰ কাৰণে আৰু এইখিনি খাব নোৱাৰি আৰু এইফালে মোৰ কেৰাহী গৰম হৈছে মোৰ কেৰাহীখন এখন ঢেলাই কেৰাহী আৰু নন ষ্টিকৰ কেৰাহী মই ব্যৱহাৰ নকৰোঁ আমাৰ কেৰাহীকেইটা আপোনালোকে দেখিছে হয়তো এইখিনি হৈ গ'ল আৰু ইয়াতে আলু কাটি দিছোঁ মিহি মিহিকৈ টুকুৰা কৰি এতিয়া কেৰাহীও গৰম হ'ল আৰু ভজাখিনি সাধাৰণতে নেদেখুৱাওঁ আৰু কিনো দেখুৱাম আৰু এইফালে আমাৰ ঘৰৰ হালধি যোৰহাটৰ পেহী ঘৰৰ পৰা আনিছিল আৰু নিমখ এনেকৈয়ে ৰান্ধি মাজি ধুনীয়াকৈ ভাজি পেলাম আৰু বেতগাজ আলুৰ লগত মোৰ ভাজিখন হৈ গ'ল আৰু এইফালে মোৰ বেঙেনা আলুৰ ভাজিও আছিল এইফালে দালি এটা জলকীয়া আৰু এতিয়া মই ভাতকেইটা খাম হেল্ল' এতিয়া মই ভাতৰ থালিখন সজাই ল'লোঁ মোৰ নিৰামিষ থালিখন আৰু এতিয়া
শান্তি স্কুল পঠিয়ালোঁ, জাগৰিতা শুৱাই ল'লোঁ আৰু দুপৰীয়া বাজিছে এতিয়া 1:30 এটাই বাজিছে আৰু এতিয়া মই ভাতকেইটা খাই লওঁ। পূৰা জলকীয়া লৈ ধুনীয়াকৈ লৈছোঁ আৰামত খাম বুলি। আৰু আপোনালোকেও হয়তো ভাত খালেই, আমাৰ খোৱা দেৰি হয়। আৰু কেনেকুৱা পালে আজিৰ ভিডিঅ'টো? আশা কৰিছোঁ ভালেই পাইছে। আৰু এতিয়া ভাত চাত খাই লওঁ, আপোনালোকেও চাওক। কৈছিলোঁ ন ভাত খোৱা ভিডিঅ' দিম বুলি, আৰু আপোনালোকৰ আগত আজি লৈ আহিলোঁ মোৰ ভাত খোৱা ভিডিঅ' মই কেনেকৈ খাওঁ। সকলোৱে এনজয় কৰক আৰু ভাল ভাল কমেণ্ট দিয়ক, কাৰণ আপোনালোকে ভাত খোৱা ভিডিঅ' চাই ভাল পায় ন, সেইকাৰণে ভাবিলোঁ ভাত খোৱা ভিডিঅ'কে দি দিওঁ। আৰু মোৰ এতিয়া ভাত খাই প্ৰায় হৈছেগৈ। আৰু মোৰ ভাত খোৱা ভিডিঅ' আপোনালোকে কেনেকুৱা পালে? যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব। মোৰ ভাত খাই প্ৰায় হ'লেগৈ আৰু এনেকৈ আজি ভাত খাই দিলোঁ। কেতিয়াবা নিৰামিষ খাব লাগে, সদায় মাছ মাংস নহয়। ঠিক আছে, আজিলৈ আহোঁ তেতিয়াহ'লে। বাই বাই।